রভারে উপরে হরপে গুজারে, পার্বতী বলে মুখা, মহাদেবে বলে নেখায়ই পার্বতী, তালৈকে আসে উপায়। সাউল সারি সূতাবোৰ এনেকৈ কোনে নেফানেফ কৰিলে? ইছ, চৰাই পৰিছিলহে নেকি, নহ'লে পাৰক এটাৰ যুঁজ লাগিছিল চাগে। হেৰি হেৰি, শুনিছেনে? আপুনি দেখিছিল নেকি বাৰু? হেৰি, খেপকেপাই নাথাকিবি, কি কৰি আছো দেখা নাই? এনে কামডাল কৰিছে, ধপাতৰ লগত কঁঠাল পাঠসোপা মিলাইছে, যত চব ঠগবাজি কাৰবাৰ। হেৰি, মানুহক ঠগিব লাগে কিয় কওকচোন, আৰু ধপাতৰ কাৰবাৰেনো কিয় কৰিব লাগে? কি ক'লি তই বেটিয়ে, মোক ঠগ নাই চালিক, কাঠবাজি তাহি মুখত আকৌ বৰ কথা। ৰঙা চাহে বাতি দে, ক'লে জানো ইমান পুৱাতে, তোকনো কেলে দিয় যদি সোনকালে দে, নহ'লে মই যাওঁ। ৰ'ব, মই গাটতিয়া হ'ম। এ তোৰ সেই গাডাল তিৱালে মই ৰৈ থাকিব নোৱাৰো। দিছো ৰ'ব। এনেকৈনো লোকৰ খাল দুং পথাৰ ঘুকতি ফুৰিব লাগিছেনো কিয়? এইবোৰ কাম নকৰাই ভাল, কিবা লায়কৰ কাৰবাৰ কৰক। আজি যদি ধপাতৰ কাৰবাৰ, কাইলৈ আকৌ মাছৰ বেপাৰ, থিৰতা নাই অকণো। আপোনাৰ পোনহাত দুপৰ নিশালৈ আনৰ পদূলি শুঙি ফুৰাতকৈ ঘৰতে বহি জালকে গুঠিব পাৰেচোন, ৰাতি ৰাতি পপীয়া তৰা সৰে।
সেই সময়ত গোঠা জালত মাছ লাগে দেধাৰ। জালো বিক্ৰী হ'ব নহয় দুই এখন। মৰতি, তোৰ দিহা শুনিম নে মই? মই এনেকৈয়ে কৰিম, এনেকৈয়ে খাম। বেয়া পাইছ যদি গুচি নাযাওঁগৈ কিয়? অন্যৰ টেণ্টত নেলাগোগৈ কিয়? হা, অন্যত মৰ কেঁচা। সঁচাকৈ দেই, তোৰ নিচিনা লক্ষ্মী বোৱাৰী আমাৰ গাঁৱত এজনীও নাই। ঐ, তই নজনা কাম একোৱে নাই নেকি? অ, আছে আছে, কিয়? আচল কামটোৱে নাজানো দেখোন। এই মাছুৱৈ ঘৈণীয়েক হৈ দেখোন সাঁতুৰিবই নাজানো। কিয় কৈৰে হবলা ৰাতি ৰাতি নিশিকায়? ঐ, তোৰ কথা মহলা মাৰি হোৱাই নাই নেকি? ৰাতি বহুত হ'ল, হ'ব আৰু, যাগৈ ঘৰলৈ। ঘৈণীয়ে ৰৈ থকা নাই জানো? ঘৈণী ঘৈণী চৈনী নাই মোৰ। তই হবি নেকি মোৰ ঘৈণী? যামহে হয় মই সতিনী খাটিবলৈ।
নিশাত কি বকিছ ঠিক নাই? যা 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 গৈ ঘৰলৈ যা। সেইসোপা কিয় গিলি আহেনো? ভাত নেখালেইচোন। আজি মিনতিৰ মাক আহিছিল। জীয়েকৰ বিয়াত বোলে মই ঘাইনামতি হ'বগৈ লাগে। মোক গাঁৱৰ তিৰোতাবোৰে কি কয় জানে? বোলে তোৰ পেটৰ পোৱালি নাই কি হ'ল? তোৰ পেটত যে কিমানবোৰ বিদ্যা সোমাই আছে। ফুলৰে গছতে নুঠি বাই তুমি, ঐ ৰাম ফুলৰে ধুনুকা থানিহে। ফুলৰে গছ কাইলৈ পুৱাই উঠিবি, শেষ নিশাতে এফালে যাম। ক'লে যাম ন আমি? নৈ সিপাৰৰ বুয়ুখানী থানলৈ এবাৰ মূৰদুৱাই আহিমগৈ। মই নদীখন দেখিছোহে, সিপাৰলৈ যোৱা নাই। থানখন হেনো বৰ ধুনীয়া। শুই থাক এতিয়া। হেৰি, আৰু কিমান দূৰ হয়নে? ইতাফাকিকে গাচোন, তই যে সদায় গাৱ। হেৰি হা ল, ক্ক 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 ক্
এইবোৰ কথা আৰু নকবি, তলৈ নাযাও কোনো পথ্যেই। কি ঠিক ঘৈণীয়েৰক কি জানি তয়ে মাৰিলি? জানো নহয় মোকো মাৰি পেলাবি। অইন এজনীত চকু পৰতেনো কটপৰ, তহত তহত মতাবোৰৰ একো বিশ্বাস নাই। এতিয়া যা ইয়াৰ পৰা, মোৰ কাম আছে। কলৈ যাও? ইমান বেগাই খোজ দিছ যে, কলৈ যাও? ঘৈণীয়েকৰ দুখতেই তাৰ এই অৱস্থা। না